Hello friends, welcome to Defense GK YouTube channel. So friends, today I will show RPF for the 12th important question. So friends, today the question for me type kori likhi ani so bahut kosto kori. So friends, jodi kono bhai notun chaise please channel to subscribe kori lo bar bell icon to press kori dibo. So friends, tete hole deri no kori video to arambho korisu. So ajir prathom prashno to diya ase. Question number 1 diya ase. তলৰ কণ্ঠ নীল বিদ্রোহৰ লগত জড়িত আৰপিএফৰ বাবে এইবোৰ কোৱেশ্চন বহুত বহুত ইম্পৰ্টেণ্ট ল আৰু তীখা উদ্যোগ জলসিঞ্চন কৃষি মাছ ধৰা গতিকে ফ্ৰেন্সসকল নীল বিদ্রোহৰ লগত জড়িত আছিল মাছ ধৰা অপচন নম্বৰ ডি হ'ব ইয়াৰে ৰাইট আনসাৰ কোৱেশ্চন নম্বৰ 2 দিয়া আছে নাটোৰ বৰ্তমান প্ৰধান কোন অপচন দিয়া আছে সৰিটা ডোনাল্ড ট্ৰাম্প थेरेसा में जेम स्टोलेनबर्ग डेविड पेट्रियस गतिके नाटुर वर्तमान प्रधान हल जेम्स स्टोलेनबर्ग ऑप्शन नंबर सी होबो राइट आंसर क्वेश्चन नंबर 3 दिया आसे अंतरराष्ट्रीय मुद्रा नीति आईएमएफ फॉर वर्तमान प्रधान कोन बहुत बहुत इंपोर्टेंट क्वेश्चन होय फ्रेंड्स सकल क्रिस्टिन लागार्ड बेन किमून डेविड रिचर्डसन उर्जित पेटेल गतिके फ्रेंड्स सकल या राइट आंसर तो होबो ऑप्शन नंबर ए क्रिस्टिन लागार्ड होल अंतरराष्ट्रीय मुद्रा नीतिर वर्तमान प्रधान क्वेश्चन नंबर 4 दिया आसे विश्व योग दिवस केतिया पालन करा होय 21 जुलाई 21 जून 21 मे 21 जनवरी गतिके विश्व योग दिवस पालन करा होय 21 जून तारिखे ऑप्शन नंबर बी होबो राइट आंसर क्वेश्चन नंबर 5 दिया आसे भोपाल गैस दुर्घटनात कोनटो गैस निर्गत होइसिल एटो एटा बहुत बहुत इम्पोर्टेंट क्वेश्चन होय मिथाइल आइसोसाइनाइड मिथेन क्लोरोफ्लो बेंजीन सल्फर डाइऑक्साइड ओदिके भोपाल गैस दुर्घटनात निर्गत हो गैस बिथ होल मिथाइल आइसोसाइनाइड ऑप्शन नंबर ए होबो राइट आंसर क्वेश्चन नंबर 6 दिया आसे মানুহৰ সাধাৰণতে মানুহৰ দেহত থকা ক্ৰমজমৰ সংখ্যা কিমান 40টা 23টা 42টা 46টা গতিকে ফ্ৰেন্সসকলৰ মানুহৰ দেহত থকা ক্ৰমজমৰ সংখ্যা হ'ল 46টা আৰু যদি কয় কিমান জ্বৰ তেতিয়া হলে হ'ব 23 তেজ জ্বৰ বা 46টা কোৱেশ্চন নম্বৰ 7 দিয়া আছে সোডিয়াম সংৰক্ষণৰ বাবে কত ৰখা হয় প্লেটত পেট্ৰলত এলকোহলত পানীত কেৰাচিনত গতিকে ফ্ৰেন্সসকল সোডিয়াম সংৰক্ষণৰ বাবে ৰখা হয় কেৰাচিনত অপচন নম্বৰ ডি হ'ব ৰাইট আনসাৰ কোৱেশ্চন নম্বৰ 8 দিয়া আছে ডিনামাইট কোনে আৱিষ্কাৰ কৰিছিল আলফ্ৰেড নোবেল নিউটন ফেৰাডে ৰাইট গতিকে ফ্ৰেন্সসকল ডিনামাইট আৱিষ্কাৰ কৰিছিলে আলফ্ৰেড নোবেলে অপচন নম্বৰ এ হ'ব ৰাইট আনসাৰ কোৱেশ্চন নম্বৰ 9 দিয়া আছে তলৰ কণ্ঠ গভীৰতম হ্ৰদ এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কোৱেশ্চন ভিক্টৰিয়া হ্ৰদ কাস্পিয়ান সাগৰ সুপ্ৰিয়ৰ হ্ৰদ বৈকাল হ্ৰদ গতিকে ৰাইট আনসাৰটো হ'ব অপচন নম্বৰ ডি বৈকাল হ্ৰদ হ'ব ইয়াৰে ৰাইট আনসাৰ কোৱেশ্চন নম্বৰ 10 দিয়া আছে কণ্ঠ তলৰ কণ্ঠ হ'বাতকৈ সুস্থিয় পৰিবহণ ব্যৱস্থা এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কোৱেশ্চন আৰ বি অ'ৰ বাবে এই কোৱেশ্চনটো আহিবই 100% স্থলপথ ৰেলপথ জলপথ বিমানপথ গতিকে ইয়াৰ ৰাইট আনসাৰটো হ'ব অপচন নম্বৰ চি জলপথ হ'ব ইয়াৰে ৰাইট আনসাৰ হ'বাতকৈ অস্থিয় পৰিবহণ ব্যৱস্থা কোৱেশ্চন নম্বৰ 11 দিয়া আছে অৰ্থশাস্ত্ৰৰ লিখক কোন কালিদাস চাণক্য তুলসীদাস বাল্মীকি গতিকে অৰ্থশাস্ত্ৰৰ লিখক হ'ল চাণক্য বা কৌটিল্য দিয়া থাকিব পাৰে কোৱেশ্চন নম্বৰ 12 দিয়া আছে কোৱেশ্চন নম্বৰ 12 কথকলি নৃত্য কোন ৰাজ্যৰ চ' ফ্ৰেণ্ডসকল ইয়াৰে অপশ্যনকেইটা দেখা জনাইছ কিবা কাৰণত অপশ্যনকেইটা কাটা খাইছে চ' কথকলি নৃত্য হ'ল কেৰেলাৰ লগত জড়িত কেৰেলা নৃত্য ৰাইট আনসাৰ হ'ব কেৰেলা চ' ফ্ৰেণ্ডছ আজিৰ 12টা কোৱেশ্যন শেষ হৈ গ'ল ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব আৰু কিবা ডাউট থাকিলে কোনোবা এটা কোৱেশ্যনত প্লিজ কোৱেশ্যনটো লিখি কমেণ্ট কৰি জনাব তেতিয়াহ'লে মই ৰিপ্লাই দিবলৈ ভাল হয়
सो फ्रेंड्स आज लोके इमानी थैंक यू।